হেই গাইজ, কেন আছে আপনার লোক? আশা করছি সকলে ভালে আছে। দিস ইজ ইয়র বিজে, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। তো আজি অল্প ওলাই আহিছো, মানে আপনার মানে আজি দেখা মোৰ যে আগত যে এখন যে লোগো আছে সেইখানক কয় বাফেলো মাস্ক। তো এখন কেনেকে লগায় সবখিনি কম। তো ভিডিওটো চাই থাকক লাগতলকে। তো বলক আজি ভিডিওটো আরম্ভ করো। তো বর্তমান ফার্স্টতে এটা স্টেশন এটা রখি লো, মজা আছে জায়গা তাত। তো রোড ঠিক নাই, সেইটো বহুত রোড দি আছে। তো তারপর দেখাই আছো আপনার। তো মই যে কৈ আছিলো এইখনে বাফেলো মাস্ক। তো এইখন মই বহুত আগতে লগাইছিলো, আপুনি মোৰ যোনটো মডিফাই গ্ৰাফিক্সৰ মডিফাই দিয়া ভিডিঅ'টো সেইটোত দেখা পাব। এইখন মই লগাইছিলো কিন্তু কেনেকৈ কি লগাইছিলো কোৱা নাছিলো। তো আজি মই কৈ আছো এইখন ক'ত লগাইছিলো। তো লগাই কিনে মই মাজতে এবাৰ খুলিও দিছিলো, তো মানে এনেই আৰু অলপ খুলি দিছিলো আৰু। তাৰপিছত এইখন আকৌ এতিয়া লগাই দিছোঁ, মানে মই বহুত আগতে লগাইছিলোঁ, মানে আপোনাৰ এইখন তেতিয়া আমাৰ ইয়াতে অসমৰ পিনে কোনেও লগোৱাই নাছিল, আমাৰ এইটো ছাইডত কোনেও ইউজে কৰা নাছিল। তাৰপিছত মই ফাৰ্ষ্ট লগালোঁ। তাৰপিছত আৰু এখন আনিছে, সেইখন বাইকখন চাগে আপুনি বেলেগৰ ভিডিঅ'ত দেখাই পাইছে। তো এইখনে মোৰ বাইকখন, মোৰ MT-15। তো এইটো গ্ৰাফিক্সটো মই যেতিয়া কৰিছিলোঁ, মানে যেতিয়া বাইকখন মোৰ 1 ইয়াৰ হৈছিলে তেতিয়া মই এইটো গ্ৰাফিক্সটো লগাইছিলোঁ। সেই তেতিয়া সেইটো টাইমতে মই ভাবিছোঁ এটা নতুন লুক দিওঁ বাইকখনত, তেতিয়াই মই এইখন লগাইছিলোঁ। তো এতিয়া বৰ্তমান মই কৈ আছোঁ এইখন কেনেকৈ লগায়। তো এইখন লগোৱাটো একদম চিম্পল হয়, মই নিজে লগাইছোঁ, একো গেৰেজত যোৱা নাই। তো আপোনালোকক দেখাই দি আছোঁ কেনেকৈ লগাইছোঁ। তো একদম চিম্পল হয় লগোৱা, ইয়াতে 4টা নাট থাকে, LNT দি সেই 4টা নাট খুলিব লাগে। সেই খুলি কিনে ইয়াৰে লগত এই বস্তুটো আহে, এই বস্তুটো তাৰপিছত ইয়াতে লগাই দি কিনে তাৰপিছত এই LNT নাটকেইটা লগাই দিব লাগে। তাৰপিছত চিম্পলি এই মাস্কখন ইয়াতে ওপৰত লগাব লাগে, ওপৰত লগাই কিনে এই 4টা নট ইয়াৰে লগতে পায় এইখনৰ লগতে এই 4টা নাট মাৰি দিলে হ'ল। তো আপুনি এই 4টা নাট মাৰাৰ পিছত এইখন ফিট হৈ গ'ল, এনেকৈ লাগি গ'ল নহয়। তাৰপিছত এই দুটা ছাইডৰ পৰা একো এটা হেৰি নাথাকে, তো এই দুটা হিলি থাকে। তো এই দুটা ছাইড হিলা ৰখিবৰ কাৰণে ইয়াতে দুডাল দুইফালে ক্লেম দিয়ে। তো ক্লেমডাল দেখাই দিওঁ, ইয়াতে এই দুটা নাট থাকে, এই দুটা নাটত এই মালটো লগাব লাগে। সেই মালটো লগোৱাৰ পিছত ইয়াতে এটা এল টাইপ প্লেন দিয়ে। তো এল টাইপ প্লেনটো ইয়াতে এটা নাটে দি লগাই কিনে আনি কিনে আপোনাৰ এই ব্ৰেকৰ এই নাটটো যে দেখিছে এই নাটটোত লগাব লাগে। তো এইডাল এনেকৈ ইপিনে লাগি গ'ল, ইপিনতো একদম চিম্পল হয় লাগি যাব, ইপিনেও ছেইমে মোটামুটি। ইপিনে এনেকৈ ক্লেমডাল লগাই কিনে ইয়াৰ পৰা এলডাল এনেকৈ আনি কিনে এই বস্তুডাল আহি কিনে এই নাটটোত লাগে। তো আপোনাৰ যোনডাল এইডাল ক্লেম আছে ইয়াৰ পৰা লাগি আহি কিনে এই নাটটোত লাগে। মই বৰ্তমান এই নাটটোত লগোৱা নাই কাৰণ মোৰ যোনডাল ক্লেম ইয়াৰ লগত পাইছোঁ লগাতকৈ অলপ বেছি দীঘল আছিল। তো এইখিনি ইয়াতে দিলে এইটো ছাইডটো বেছি ওলাই থাকে, সেইকাৰণে মই বৰ্তমান ইয়াতে লগোৱা নাই, ইয়াতে এনেকৈ বান্ধি থৈ দিছোঁ। তো বৰ্তমান এনেকৈ লগাই থৈ দিছোঁ মই বস্তুটো। এই দুটা লগাই দিলে, ক্লেম দুটা লগালে মানে বহুত মজবুত হৈ যায় আৰু, এই বস্তুটো হিলি নাথাকে, নহ'লে বা আপোনাৰ বতাহতে হিলি থাকে। তো মানে ছাইডখিনিত একো গ্ৰিপ কৰাৰ কাৰণে একো বস্তু নাথাকে ন, তো হিলি থাকে বস্তুটো বতাহত। তো সেইডাল লগাই দিলে আৰু টেনশ্যন নাই, বিন্দাছ একো নিহিলে। তো এইখন লগোৱা একদম চিম্পল হয়, একো টান কাম নহয়। আপুনি যদি কিনে তো আপুনি নিজেও লগাব পাৰে। ইয়াতে এই দুটা গেপ দিছে ইণ্ডিকেটাৰৰ কাৰণে, যাতে ইণ্ডিকেটাৰটো দেখা পায়। তো এবাৰ কমেণ্ট কৰক লুকটো কেনেকুৱা লাগিছে। তো মোৰ হিচাপততো এটা ইউনিক লুক আহি যায়। তো অলপমান চিনেমেটিক শ্বট চাই লওক আৰু কমেণ্ট কৰিব আপোনালোকে যে বাইকখন কেনেকুৱা লাগিছে, গ্ৰাফিক্স ডিজাইনটো কেনেকুৱা লাগিছে কমেণ্ট কৰিব। So you wanna go to war with me? You're talking like you think you're royalty. You think that I'm afraid, but I don't break. I heard you question my stability. You think I'll fall just like a guillotine. But I am here to stay, won't look away. Storm is coming, so you better start running. No, you can't control. Feel it in my bones. I'm coming for the, coming for the home.
তো আজি মানে এইখিনি আছিল বাফেলো মাস্কটো লগাই দিলোঁ। তো চালে কেনেকৈ লগাইছোঁ, কি কৰিছোঁ, তো লুকটো কেনেকুৱা আহিছে আপুনি নিশ্চয় কমেণ্ট কৰিবি জনাব মোক। তো এইখিনিয়ে আছিল, তো ভিডিঅ'টো চাই কেনে পালে কমেণ্ট কৰিব, আৰু যদি চেনেলত নতুন আহিছে ছাবস্ক্ৰাইব কৰি দিব। তো আপোনালোকে বহুত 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 মৰম দেখাই আছে মোৰ চেনেলত, 1K হ'বই আৰু বেছি টাইম নাই, এনেকৈয়ে মৰম দেখাই থাকক। মোৰ চেনেলত জলদি 1K ফেমিলি হৈ যাব, আমাৰ আল্টিমেট ফেমিলি। তো বেছি টাইম নাই, তো 1K হোৱাৰ লগে লগ মই এটা মজা চাই ৰাইড দিম বুলি ভাবি আছোঁ। তো আপোনালোকে যিমান পাৰে ছাবস্ক্ৰাইব কৰিব, বহুত বহুত আহে ভিডিঅ'টো চাই কিন্তু ছাবস্ক্ৰাইব নকৰে। তো ছাবস্ক্ৰাইব কৰিলে এটা মটিভেশ্যন পাওঁ ভিডিঅ'টো বনাবৰ কাৰণে, লাইক কৰিলে মটিভেশ্যন পাওঁ, কমেণ্ট কৰিলেও মটিভেশ্যন পাওঁ। সেইকাৰণে মই কৈ থাকোঁ আপোনালোকে ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, কমেণ্ট কৰিব। তো এইখিনি কৰিলে আমি এটা মটিভেশ্যন পাওঁ, তো আপোনালোকৰ কাৰণে এনেকৈ ধুনীয়া ধুনীয়া ভিডিঅ' আনি থাকিম। তো আজি ভিডিঅ'টো এইখিনিয়ে আছিল, যদি ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰি দিব, যদি চেনেলত নতুন আহিছে ছাবস্ক্ৰাইব কৰি দিব আৰু কমেণ্ট কৰিব ভিডিঅ'টো কেনেকুৱা লাগিলে। তো আজিৰ কাৰণে এইখিনিয়ে, চলো বাই বাই।